অম নমশ্য ভাই জয়মাকালি নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীকল সৰ্বপ্ৰথমে মোৰ জ্ঞানজ্যোতি চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ আজি এটা বহুদিনৰ মূৰত ভিডিঅ' লৈ আহিছোঁ আপোনালোকক আজি মই কিছু বেলেগ বেলেগ ধৰণৰ ভিডিঅ' এটা দেখুৱাম যে আপোনালোকে নিশ্চয় এই চিহ্নটো দেখিছে আৰু এই চিহ্নটো মই আজি কিদৰে অংকন কৰে আৰু এই চিহ্নটোৰ প্ৰতিটো ৰেখা প্ৰতিটো বিন্দু কি অৰ্থ মই আজি এই ভিডিঅ'টোত আপোনালোকক জনাই আছোঁ এই স্বাস্তিক চিহ্নৰ মাহে কিদৰে অংকন কৰে মাহক ভিডিঅ'টো মই আৰম্ভ কৰি আপোনালোকক সকলোখিনি জনাই আছোঁ আজি স্বাস্থ্তিক কিদৰে অংকন কৰে মই আপোনালোকক দেখুৱাই আছোঁ আৰু স্বাস্তিকৰ প্ৰতিটো বিন্দু ৰেখাৰ অৰ্থ মই আপোনালোকক কৈ আছোঁ সৰ্বপ্ৰথমে স্বাস্তিক আপোনালোকে এইদৰে আঁকিব ৰেখা এইদৰে দিব তাৰপিছত এইদৰে তাৰপিছত এইদৰে আৰু এইদৰে অলপ ডাঙৰকৈ আঁকি দিছোঁ যাতে ৰেখাকৈ দল আপোনালোকক দেখা পায় ইয়াত কেতিয়াও এইদৰে আঁকি নিদিব এইদৰেহে আঁকিব মই যিদৰে অংকন কৰি দেখুৱাইছোঁ তাৰপিছত আপোনালোকে এইদৰে দিব এইদৰে এইদৰে আৰু এইদৰে তাৰপিছত আপোনালোকে এনেকৈ দিব এইটো বিন এইদৰে সেন্দুৰৰ ফুট দিয়া দেখা পাইছে আৰু এটা কথা কৈছোঁ যে এই স্বাস্থ্যিকৰ চিহ্নটো আপুনি আপোনালোকে সেন্দুৰহে ব্যৱহাৰ কৰিব আৰু সেন্দুৰৰ থৈ দ্বাৰাহে ইয়াক অংকন কৰা হয় আহক আৰু মই কিছু ৰেখা দি আছোঁ আৰু ছাইডত আপোনালোকে সেই দুডাল ভাত আনিব আৰু এতিয়া মই এই প্ৰতিডাল ৰেখা আৰু বিন্দুৰ অৰ্থ মই আপোনালোকক বুজাই আছোঁ সৰ্বপ্ৰথমে যোনডাল ৰেখা বৰ অংকন কৰিছিলোঁ সেই ৰেখাডাল আমাৰ ধৰ্মৰ প্ৰতি আৰু দ্বিতীয় যোনডাল এইডাল ৰেখা আছে ইয়াৰ অৰ্থ অৰ্থ মানে ধন আৰু তৃতীয় এইডাল দেখা আপোনালোকৰ কাম চতুৰ্থ এই ৰেখাডাল চতুৰ্থ এই ৰেখাডাল হ'ল সম্পূৰ্ণ সম্পূৰ্ণ চৰি সম্পূৰ্ণ মক মক্স মক্স আমি যোনটো মক্স এইটো মক্স আৰু এতিয়া মই এইকেইডাল ৰেখাৰ কথা কৈ আছোঁ যে সৰ্বপ্ৰথম কেইকেইডাল দেখা হ'ল আপোনাৰ মানুহৰ বেয়া হ'ব পাৰে বেয়া নাপাব আৰু এইডাল ৰেখাৰ নাম সামান্য এইডাল ৰেখা আপোনাৰ লক্ষণ এইডাল ৰেখাৰ নাম আপোনাৰ সৌৰ্য এই ৰেখাখিনি ক'লোঁ আৰু তাৰপিছত মই এই কেইডালৰ কথা কৈ আছোঁ এইডাল আমাক মন এই ৰেখাডাল বুদ্ধি এই ৰেখাডাল চিত্ৰ আৰু এই ৰেখাডাল হ'ল আমাৰ অহংকাৰ অহংকাৰ আৰু এতিয়া মই আপোনালোকক এই বিন্দুৰ কথা কৈ আছোঁ যে সৰ্বপ্ৰথম এই বিন্দুটোৰ অৰ্থ হ'ল প্ৰেম দ্বিতীয় এই বিন্দুটোৰ নাম হ'ল শ্ৰদ্ধা তৃতীয় এই বিন্দুটোৰ নাম হ'ল আপোনাৰ সম্পূৰ্ণ আৰু তৃতীয় চতুৰ্থ এই বিন্দুটোৰ নাম হ'ল বিশ্বাস গোটেইকেইটা বিন্দুৰ কথা ক'লোঁ মই আপোনালোকক আৰু এই যোনজন মাজৰ এইখিনি আমাৰ ব্ৰহ্ম বুলি কয় ব্ৰহ্ম এতিয়া মই এই ছাইডৰ ৰেখা কেইডালৰ কথা কৈ আছোঁ এই ডাল রেখা আপনার সিদ্ধি এই রেখাডালের নাম আপনার সিদ্ধি আর এই রেখাডালের নাম আপনার শুভ আর এইডাল রেখার নাম লাভ এইখিনি আছিল আজি মই দেখুৱা আপোনালোকক ভিডিঅ'টো যে স্বাস্থ্তিকচিহ্নৰ অৰ্থখিনি ক'লোঁ যে চাস্তিক চিহ্ন কিয় অংকন কৰিব লাগে স্বাস্থ্তিক চিহ্ন অংকন কৰাৰ বিনিময়ত আমাৰ কি নিগেটিভিটি দূৰ হয় এই নিগেটিভিটি বহুতখিনি নিগেটিভিটি দূৰ হয় আপোনালোকে দোকানত দেখিছে ইয়াক অংকন কৰে মানুহৰ ঘৰৰ মুখ্যদ্বাৰ তংকন কৰে মন্দিৰত অংকন কৰে এইখিনি গোটেইখিনি অৰ্থ এই চাস্তিক চিহ্নটোৰ ভিতৰত সোমাই আছে যিয়ে হয়তো বহু ব্যক্তিয়ে নাজানে তো আজি মই ভিডিঅ'টোত আপোনালোকক দেখুৱালোঁ যে চোৱা চিক্স চিহ্ন কিদৰে অংকন কৰে আৰু চোৱা চিক্সিহ্নৰ প্ৰতিডাল দেখাৰ অৰ্থ আহক আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰি আপোনালোকৰ পৰা বিদায় লৈছোঁ ওম নমেশ শিৱই জয় মা কালী